নমস্কাৰ বিশেষ সম্প্ৰচাৰ মাজলৈ আপোনালোকক স্বাগতম মই প্ৰাঞ্চল ভাৰতীয় ক্ৰিকেটাৰ আৰু এই ভাৰতীয় ক্ৰিকেটাৰসকলৰ কথা কৈ উৰকে নপৰিব আৰু এবাৰ আইচিচি বিশ্বকাপত ভাৰতবৰ্ষৰ ক্ৰিকেটাৰসকলে বৰ সুন্দৰ প্ৰদৰ্শন আগবঢ়াই আছে এখনো মেটছত এতিয়ালৈকে পৰাজিত হোৱা নাই এটো আমাৰ বাবে এক গৌৰৱৰ ক্ষণ কিন্তু এই ক্ৰিকেটাৰসকলে বেটে বলে খেলপথাৰত যেনেধৰণে আধিপত্য বজাই ৰাখে ঠিক তেনেধৰণে নিজৰ ব্যক্তিগত জীৱনতো তেওঁলোকে বিলাসবহুল জীৱন কটাই থাকে কি বিলাসবহুল জীৱন কটায় সেইখিনি এবাৰ আপোনালোকক ক'ব বিচাৰিছোঁ বিলাসবহুল জীৱনৰ উদাহৰণটো বহুতেই আছে কিন্তু আমি গাড়ী বা বাইকৰ কথাই ক'ম হাৰ্দিক পাণ্ডিয়া এম এছ ধোনী কে এল ৰাহুলৰ কথাই বাৰু আমি ধৰিছোঁ মাত্ৰ তিনিজন ক্ৰিকেটাৰ বাকী কেইজনৰ কথা নকওঁৱেই এই তিনিজন ক্ৰিকেটাৰে বিলাসী গাড়ী বা বাইকৰ নামত যিমান খৰচ কৰে আপুনি শুনিলে আচৰিত হ'ব আৰু তেওঁলোকে নিজৰ চখ পূৰণ কৰে আৰু তেওঁলোকে ভাল পায় গাড়ী বা বাইক আৰু সেয়েহে স্বাভাৱিকতে তেওঁলোকে ক্ৰিকেট খেলি যিখিনি উপাৰ্জন কৰে বা এডভাৰটাইজমেণ্টৰ জৰিয়তে যিখিনি উপাৰ্জন কৰে তাৰপৰাই তেওঁলোকে এইবোৰ গাড়ী বা বাইকত খৰচ কৰে আৰু বিলাসী বিলাসী গাড়ী কিনে তেওঁলোকে কোটি কোটি টকাৰ গাড়ী তেওঁলোকে ক্ৰয় কৰে আৰু নিজৰ লগত ৰাখে হাৰ্দিক পাণ্ডিয়া প্ৰথমে হাৰ্দিক পাণ্ডিয়াৰ পৰা আমি আৰম্ভ কৰিব বিচাৰিছোঁ কি বিলাসী গাড়ী আছে হাৰ্দিক পাণ্ডিয়াৰ সৈতে হাৰ্দিক পাণ্ডিয়াৰ এখন দুখন নহয় কেইবাখনো বিলাসী গাড়ী আছে আৰু এই গাড়ীবোৰৰ মূল্য কেইবা কোটি টকা হ'ব পোনপটীয়াকৈ ক'বলৈ হ'লে চিলভাৰ কালাৰৰ মাৰ্চিডিজ এ এম জি জি ছিক্স থ্ৰী গাড়ীখন তেওঁৰ আছে লেম্বৰগিনি হৰাকেন ইভিঅ গাড়ীখন আছে ৰেঞ্চ ৰভাৰ ভক অ' ডি এ ছিক্স এইবোৰ গাড়ী তেওঁৰ আছেই আৰু এখন অন্যতম গাড়ী ৰয়েছ ফেণ্টম যিখনৰ মূল্যই হৈছে 9,50,00,000 টকা এই 9,50,00,000 টকা মূল্যৰ গাড়ীখনো হাৰ্দিক পাণ্ডিয়াৰ এয়া আছিল হাৰ্দিক পাণ্ডিয়াৰ গাড়ীৰ কালেকশ্যন লগতে মহেন্দ্ৰ সিং ধোনীৰ কথাও ক'ব লাগিব কাৰণ মহেন্দ্ৰ সিং ধোনীৰ আমি জানো বাইকৰ প্ৰতিও খুব তেওঁৰ অন্য এক বিশেষ ধাউতি আমি দেখিবলৈ পাওঁ বাইকৰ সমান্তৰালভাৱে বহুকেইখন গাড়ীও আছে বহুকেইখন নামী দামী বাইক আৰু বহুকেইখন গাড়ীৰ মালিক মহেন্দ্ৰ সিং ধোনী অতি প্ৰতিভাৱান এই ক্ৰিকেটাৰগৰাকীৰ জীপ গ্ৰেণ্ড চেৰকি ট্ৰেক হক যিখনৰ মূল্য 77,50,000 টকা এক শ্ব'ৰুম প্ৰাইচ এইটো এক শ্ব'ৰুম প্ৰাইচ 77,50,000 টকা একেবাৰে বেচ মডেলটো কিন্তু বেচ মডেলটো নাই বহু ওপৰৰ মডেলটো আছে প্ৰায় টপ মডেলটোৱে আছে বুলি ক'ব পাৰোঁ সেইখন গাড়ী মহেন্দ্ৰ সিং ধোনীৰ আছে আৰু বাইকৰ ক্ষেত্ৰত যদি আমি কওঁ ডুকেটি কাৱাছাকি নিঞ্জা হাৰ্লি ডেভিডছন আদি বিভিন্ন বাইক মহেন্দ্ৰ সিং ধোনীয়ে নিজৰ লগত ৰাখিছে আৰু সেইবোৰ মাজে মাজে চলায়ো তেওঁ আনকি ভিনটেজ কাৰো আছে মহেন্দ্ৰ সিং ধোনীৰ সৈতে কিয়া ই ভি ছিক্স যিখনৰ মূল্য হৈছে 61,00,000 টকা এক শ্ব'ৰুম সেইখন আছে মহেন্দ্ৰ সিং ধোনীৰ সৈতে অ' ডি কিউ ছেভেন আছে হামাৰ এইচ টু যিখন গাড়ীৰ মূল্য 75,00,000 টকা এনেধৰণে বহুকেইখন গাড়ীৰ গৰাকী হয় এম এছ ধোনী সমান্তৰালভাৱে আমি যদি কওঁ কে এল ৰাহুলৰো এনেধৰণৰ বহুকেইখন গাড়ী আছে কি গাড়ী আছে সেই কালেকশ্যনটো শুনক লেম্বৰগিনি হিউৰাকেন স্পাইডাৰ যিখন গাড়ীৰ মূল্য 3,54,00,000 টকা সেইখন আছে কে এল ৰাহুলৰ সৈতে বি এম ডব্লিউ ফাইভ লেণ্ড ৰভাৰ ৰেঞ্চ ৰভাৰ ভিলাৰ মাৰ্চিডিজ চি ফ'ৰ থ্ৰী এ এম জি আৰু এষ্টন মাৰ্টিনৰ ডি বি ওৱান ওৱান এয়া হৈছে কে এল ৰাহুলৰ গাড়ীৰ কালেকশ্যন মানে অতি প্ৰতিভাৱান এই ক্ৰিকেটাৰসকলে প্ৰতিটো ক্ষেত্ৰতে নিজৰ দপদপনি অব্যাহত ৰাখিছে নিজৰ বিলাসী জীৱনৰ ক্ষেত্ৰতেই হওক নিজৰ চখ পূৰণৰ ক্ষেত্ৰতেই হওক অথবা ক্ৰিকেটৰ খেলপথাৰতেই হওক তেওঁলোকে নিজৰ গোটেইখিনি কৰিবলগীয়া কাম কৰি গৈছে ক্ৰিকেট ভাল খেলিছে ভাল এডভাৰটাইজমেণ্ট পাইছে লগতে তেওঁলোকে ভাল স্পনচৰশ্বিপ পাইছে আৰু সেই অনুসৰি তেওঁলোকে নিজৰ জীৱনটোৰ নামতো এইখিনি ব্যয় কৰিছে সেইবোৰ বাৰু সকলোৰে বাবে সম্ভৱ নহয় তেওঁলোক ক্ৰিকেটাৰ আৰু ভাৰতত ক্ৰিকেটৰ মূল্য বহুত ভাৰতৰ কোনো কোনো প্ৰান্তত ক্ৰিকেটাৰক ভগৱানৰ ৰূপত চোৱা হয় সেয়েহে ভাৰতত ক্ৰিকেটাৰৰ দাম বেছি আন সকলো খেলতকৈ ক্ৰিকেটাৰ বহু ওপৰত আছে আৰু সিমানেই জনপ্ৰিয়তাও আছে ক্ৰিকেটাৰসকলৰ সেয়েহে হয়তো তেওঁলোকে নিজৰ জীৱনত এজন অভিনেতাতকৈ ওপৰত খৰচ কৰিবলৈ সক্ষম হৈছে বহু অভিনেতাতকৈ ওপৰত আছে একাংশ ভাৰতীয় ক্ৰিকেটাৰ আৰু তেওঁলোকে এনেধৰণে উন্নতি কৰি গৈ আছে কোটি কোটি টকা উপাৰ্জন কৰি গৈ আছে প্ৰতিভাৰ ফলত তেওঁলোকে এইখিনি কৰিবলৈ সক্ষম হৈছে আৰু প্ৰতিভা আছে কাৰণে ক্ৰিকেটত দপদপাই আছে লগতে আন আন ক্ষেত্ৰবোৰতো নিজৰ প্ৰতিটো ইচ্ছা পূৰণ কৰিবলৈ সক্ষম হৈছে